চুলাটো ভাল লাগিছে, ক'ৰ পালা? তুমি চিলাই দিছা? তুমি কাপোৰ চিলাব জানা নেকি? সঁচাকে জানা নেকি? মোৰ বস্তু এটা চিলাবলগীয়া আছে, চিলাব পাৰিবা নেকি? মোৰ হৃদয়খন ফাটি আছে, চিলাই দিব পাৰিবা নেকি? তোমাৰ প্ৰেমৰ সূতাডালে ফ্ৰেণ্ডছ, মই বৰ্তমান আছোঁ মাজুলীত আৰু মাজুলীৰ পৰা ধামাকা প্ৰেইং ভিডিঅ' বনাবৰ কাৰণে আহি গৈছোঁ। আপোনালোকে একদম শেষলৈকে চাব, মৰম দিব বুলি আশা কৰিছোঁ। একদম মজাকৈ কিবা এটা কৰিম, মানে বেলেগ টেষ্টি থকা মানে বস্তু এটা আপোনালোকক দিব গৈ আছোঁ। এ ফিউ মোমেণ্টছ লেটাৰ, গম নাপালেই হ'ল আৰু দেই, কৃষ্ণ প্ৰভু। ভালে আছা? হা, ভালে আছা? নামটো তুমি ৰাখি নাছিলা যেন, নে তুমি আছিলা নেকি? মই যেন চিনিয়ে নাপাওঁ একেবাৰে, চাইডটো দিবা নি অকণমান, কিছু গৰম লাগিছোঁ। তুমি এইফালে গুচি যোৱাচোন, অলপ আগলৈ আহে, বিষটো পেলাই দিওঁ ন। কি খাই আহিলা? মানে দুফালে দুজনী আছে ন, কোনজনী চাওঁ কোনজনী চাওঁ লাগিছে। বেয়া দিছে দেখোন এইফালে, কিমান টাইম হ'ল ঘৰ পাওঁ? বাকী ভালে আছা? ভালনে? মানে ইমান দূৰৰ পৰা আহিছোঁ, একো সুধিবলেই নাই আকৌ। এটাই লাজ কৰিছা নেকি? মই এই আগত লাজ কৰিছা যদি পঠিয়াই দিওঁ। কৰিছা নেকি আকৌ? নে তুমি কৰিছা নেকি? সঁচাকৈ নাই আকৌ, তেতিয়া তোমাৰ ওচৰতে আহিলো। ভাত খালো? তুমি খালা? কি খাই আহিলা? ৰাতিপুৱা ৰুটি খালো। হয় নি? ব'লা নবা কিবা এটা খাই লওঁগৈ। তুমি যে ইমান শকত হৈছা, কি খাই শকত হৈছা কোৱা না, সুধিমেই আকৌ কোৱা না। মই মৰমৰ বাহিৰে বেলেগ একো নিদিওঁ, লাগিলে দিবগৈ। বহুতে দি আছে নে কি? এইখিনিতে মই আপোনালোকক ক'ব বিচাৰিছো মাৰ্ভল বেটৰ বিষয়ে। মাৰ্ভল বেটে প্ৰভাইড কৰে ৱৰ্ল্ড ক্লাছ গেম উইথ একৰেট উইনিং ৰেটছ। ইয়াত আপোনালোকে চাইন আপ বনাছ মজাকৈ পাই যাব 777 ৰুপিজ, য'ত আপোনালোকে ৱৰ্ল্ড ক্লাছ গেমসমূহ খেলিব পাৰিব। ইয়াত আপোনালোকে পাই যাব মজাকৈ কুইক ডিপজিট মেথড, আৰু ইয়াতে জিকা পইচাসমূহ আপোনালোকে ৰেপিড স্পীডত উইড্ৰ কৰিব পাৰিব। আৰু ইয়াতে আপোনালোকে লাইভ কেচিনো গেমো পাব, ইয়াতে নিজৰ ষ্টেটাছসমূহ মজাকৈ চেক কৰি থাকিব পাৰিব। ইয়াত আপোনালোকে কাষ্টমাৰ ছাপৰ্ট পাই যাব 24x7। যদি আপোনালোকৰ কিবা প্ৰব্লেম হৈ যায় ন, ডাইৰেক্ট আপোনালোকে কাষ্টমাৰ কেয়াৰ লগত কণ্টেক্ট কৰিব পাৰিব। তেওঁলোকৰ যি ষ্টাফ আছে ন, তেওঁলোক প্ৰফেচনেল হয়। ইয়াৰ উপৰি আপোনালোকে 100% কেচিনো বনাছ, 100% স্পৰ্টছ বনাছ, 1000ৰ ৰেফাৰ বনাছো পাব পাৰিব। জলদি যাওক, আপোনালোকে কমেণ্টত লিংক পিন কৰা আছে, জলদি জইন কৰক, ৰেজিষ্টাৰ কৰক, আৰু 777 ৰুপিজৰ চাইন আপ বনাছ জলদি ক্লাইম কৰি লওক। আৰু ভাল আপোনালোকে এক্সপেৰিয়েঞ্চ লৈ পিনি ৱৰ্ল্ড ক্লাছ গেম খেলক। যদি 777টো আপোনালোকে ক্লাইম কৰাত প্ৰব্লেম হয়, তেতিয়াহ'লে আপোনালোকে ডাইৰেক্ট কাষ্টমাৰ কেয়াৰ লগত যোগাযোগ কৰি ল'ব পাৰিব। থেংক ইউ গাইজ, এতিয়া মোৰ ভিডিঅ'টো কণ্টিনিউ চাওক। তুমি বেয়া পাইছা নে? মোৰ তোমাক ভাল লাগিছে, খালি অকণমান বেছি ক্ষীণ আছে। চুলাটো ভাল লাগিছে, ক'ৰ পালা? তুমি চিলাই দিছা? তুমি কাপোৰ চিলাব জানা নেকি? সঁচাকৈ জানা নেকি? মোৰ বস্তু এটা চিলাবলগীয়া আছে, চিলাব পাৰিবা নেকি? হা, মোৰ হৃদয়খন ফাটি আছে, চিলাই দিব পাৰিবা নেকি? তোমাৰ নামটো কি? প্ৰিয়ংকা। প্ৰিয়ংকা, প্ৰিয়ংকা প্ৰকাশ। তোমাৰটো কি আছিলে? ৰাখী, ৰাখী প্ৰকাশ, প্ৰিয়ংকা প্ৰকাশ। জ্বলিছা যদি কৈ দিয়া আৰু। অঁ ঠিক আছে, তেতিয়াহ'লে হেৰি নাম্বাৰ দিয়া তোমাৰ, নজ্বলিবা আৰু। অঁ, মই আহিছিলোঁ বেলেগ এটা উদ্দেশ্যত, কিন্তু এতিয়া মানে বেলেগ হৈ গৈছে কথাবিলাক, হয়নে? কোৱা। অঁ, কি হ'ল, তুমিও মোবাইলত ধান্দা মাৰিব লাগি গ'লা যে, জ্বলিছা যদি সঁচাকৈ কোৱা, সঁচাকৈ কোৱাচোন। তো সঁচাকৈ মানে মই কথাবিলাক আগবঢ়াম বুলি এই লখিমপুৰৰ পৰা আহি মাজুলী পাই গ'লো। তুমি নুশুনিবা দেই, বেয়া পাইছা যদি ইফালে যাবা। জ্বলিছা নেকি? নাই জ্বলা, আইঅ' কেলৈ জ্বলিম বাৰু? কি কোৱা তেতিয়াহ'লে, এতিয়া ঘৰলৈ যাব লাগিব নে কথা কেনেকৈ আগবঢ়াব লাগিব, মানে কি কৰিব লাগিব এতিয়া আকৌ?
আপুনি লৈ আছে ন আহিছে আকৌ মই সেইকাৰণেই নকওঁ ন আজিকালি কাকো কথাবিলাক আৰু বতৰটো ভাল পৰিৱেশটো ভাল আকৌ বোলে প্ৰিয়ংকা প্ৰকাশ আকৌ বোলে ৰাখী প্ৰকাশ সেইবিলাক মই নাজানো তোমাকেই মোৰ ভাল লাগিছিলে আৰু তোমাকেই মোৰ ভাল লাগে আলু পিটিকাই ভাত খাবলৈ আহি মাংস দেখিছোঁ বুলি গুচি নাযাওঁতো তাই বাৰু মাংস নায়েই বাৰু তথাপিও চৰি দেই বেছিকৈ কৈছোঁ অকণমান দেই মানুহবিলাকে চাই আছে অলপ লাজ ওলাইছে বাৰু কিন্তু এটা উপায় নাই কোৱা কি কওঁ চব চিনাকি নেকি ঘৰত গৈ লগাই দিয়া কিবা মোকো দিয়াবা সঁচাকৈ নে কি বৰ্তাই ফালে আহিব নেকি এতিয়া তেতিয়াহ'লে আমি বেলেগলৈ যামগৈ নেকি নে মোক মোক মানে ভাল দেখি ফচাই দিওঁ বুলি ভাবিছা মই ফচাবা যদি কৈ দিয়া মই ফচিবলৈ ৰাজি আছোঁ একদম কৈ দিয়া তেতিয়া ভালেই পাওঁ তোমাক কৰিব মোৰ ঘৰলৈ যাব লাগে মানে আপুনি সঁচাকৈ এইটো ফটমিকে কৰি পেলাই মাতিছিলে নে কি অভাৱত আছো ন যিমান জানো মানুহে কয় ন অভাৱ অভাৱত থাকিলে স্বভাৱ নষ্ট হয় বুলি তেতিয়া মানে মোৰ তোমাক লগ পাই মোৰ তেনেকৈ স্বভাৱ নষ্ট হৈ যোৱা দিয়ে লাগিছে আৰু দুজনীমান মাতো নালাগে নালাগে দুজনী হ'লেও হ'ব এজনে ভৰি পিটিকি দিবা এজনে মোৰ পিটিকি দিবা বুলি কৈছিলে ৰচোন ৰ কি কথা ক'ম বুলি ভাবিছে আপুনি সেইটো তাৰপিছত আহিলে মোৰ কিবা এটা বেলেগ ফিল হৈ যায় এবাৰ চকুলে চোৱা না মই চাব পৰা নাই হ'বনে নহ'ব এতিয়া হ'ব ন সঁচাকৈ নহ'ব তেতিয়াহ'লে মই যদি মাজুলীত দুই এদিন থাকোঁ লগত মানে দেখুৱাই মেলি দিবা আৰু হা দেই ঠিক আছে সঁচাকৈ নহ'ব আজি যদি কেনেবাকৈ হ'লহেঁতেন নহয় বহুত বেছি সুখী অনুভৱ কৰিলোহেঁতেন আৰু মোৰ সেইফালে দৰ্শকসকলেও বহুত বেছি সুখী অনুভৱ কৰিলেহেঁতেন মোৰ সেই তাতে ওপৰত কেমেৰাটো লাগি আছে গছজোপাত ঠিক আছে।